ৰাজ্যত এই মুহূৰ্তত উজনি নামনি কেৱল বানৰ সংহাৰ আৰু বানৰ সংহাৰৰ আমি দৃশ্য এই মুহূৰ্তত ND24 দৰ্শকসকলক দেখাই আছোঁ। আৰু এই দৃশ্য হৈছে বিশেষকৈ 102 নং দ্বিতীয় বিধানসভা সমষ্টিৰ 102 নং যোৰহাটৰ যে 102 নং বিধানসভা সমষ্টিৰ আকৈ দিছা অঞ্চলৰ এইটো দৃশ্য আমি দেখাই আছোঁ। এটা প্ৰলয়ংকাৰী বান আচলতে পুঠি নদীত ভয়াৱহ বানে এই মুহূৰ্তত তছনছ কৰি গৈছে এই বৃহত্তৰ অঞ্চলটোৰ প্ৰায় 14-15খনকৈ গাঁৱত এই মুহূৰ্তত এক বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হৈছে। আৰু এই মুহূৰ্তত আমি এটা ৰাজপথৰ দৃশ্য দেখাই আছোঁ। ৰাজপথত এই মুহূৰ্তত মানুহ যাব পৰা অৱস্থাত নাই। ইয়াত আচলতে ডাঙৰ ফুট পৰিছে আৰু ইয়াত কোনো ধৰণৰ যান বাহন যাব পৰা অৱস্থাত নাই। আৰু এই দৃশ্য আমি দেখাই আছোঁ টিয়কৰ পৰা আমি দেখাই আছোঁ টিয়কৰ আকৈ দিছা অঞ্চলৰ এই দৃশ্য একাংশ গাঁওবাসীহে আছে। গাঁওবাসীৰ পৰা কিছু কথা জানিব বিচাৰিম। কিয়নো মই এটা কথা কৈছোঁ এই বৃহত্তৰ 14-15খন গাঁও বহুতো ইতিমধ্যে বানগ্ৰস্ত হৈছে আৰু বহুতৰ ঘৰত এই মুহূৰ্তত পানী সোমাইছে। আৰু কেনেকুৱা ধৰণৰ পৰিৱেশ যিহেতু আমি দেখিছোঁৱেই। এটা কথা জানিব বিচাৰিম এই মুহূৰ্তলৈকে কোনোবা প্ৰশাসনিক কোনোবা ৰজা ঘূৰি আপোনালোকৰ ওচৰত আহিছেনে? নাই অহা। আমাৰ ইয়াত কোনো পৰ্যায়ে উপস্থিত হোৱাহি নাই আৰু দেখাও নাই। আমি বাৰম্বাৰ ইয়াত মেৰামতি কৰি দিয়াৰ কথাটো অনুৰোধ কৰি থাকোঁ। যিহেতু আমাক যি ধৰণে আমাক মেৰামতি মথাউৰি কৰি দিব লাগিছিলে সেইধৰণে কোনো পৰ্যায়ে কোনো মানে আমাৰ আঁচনি হিচাপে মানে কি নহয় জব কাৰ্ডটোৱে দিছে ধৰক তেনেকৈ আমাৰ মেৰামতিটো হোৱা নাই। প্ৰতি বছৰে এনেকৈ মথাউৰিটো ভাগি যায় আৰু এনেকৈ আমাৰ গোটেই 10-12খন মানে গাঁও বুৰি গৈছে। যথেষ্টখিনি মানুহৰ মানে শাস্তি হৈছে। তাৰ দ্বিতীয়তে মানে এইখিনিত আমাৰ ভালেমান কিঘৰ মানুহ আছে আপোনালোকে দেখিছে এতিয়া সদ্যহতে ইয়াত মানে কোনো অৱস্থাত থাকিব পৰা অৱস্থাত নাই। এনেকুৱা আমাৰ পৰিৱেশ হৈছে। নিশ্চিতভাৱে আচলতে এই যি দৃশ্য এই দৃশ্য আচলতে মই কৈছোঁ যে টিয়কৰ দৃশ্য। আৰু এটা কথা ক'ব লাগিব যে এই অঞ্চলসমূহ আচলতে অতি ভিতৰুৱা অঞ্চল। অতি ভিতৰুৱা অঞ্চল কোনো ধৰণৰ আচলতে এই মুহূৰ্তত আমাৰ বানাছৰ ইতিমধ্যে কৈছে যে কোনো ধৰণৰ ৰজা ঘূৰে কিন্তু এই মুহূৰ্তত তেখেতসকলৰ ওচৰত আহি পোৱাহি নাই। যিহেতু এটা কথা ক'ব লাগিব যে পুঠি নদীৰ আচলতে যিটো বান্ধ বা যিটো ৰিং বান্ধ এই ৰিং বান্ধটো আচলতে কাল হ'ল এইটো অঞ্চলৰ ৰাইজৰ কাৰণে। প্ৰতি বছৰে আচলতে এনেধৰণে বান আহে। প্ৰতি বছৰে প্ৰথমটো বানতে এনেধৰণে লৈ যায় উঠায় আৰু এইসকল লোকক আচলতে বানে তছনছ কৰি যায়। মই আৰু এজন লোক আছে এটা কিছু কথা আপোনাৰ পৰা জানিব বিচাৰিম। কিন্তু এই যিটো ৰিং বান্ধ যিটো এই বছৰৰ দৃশ্য নহয় প্ৰতি বছৰে খৰালি যেতিয়া আহে আচলতে কেইজোপামান মাটি দিয়ে আৰু খৰালি কামেই নকৰে। খৰালি কিছু কামেই নকৰে। যেতিয়া বাৰিষা নাই বাৰিষা যেতিয়া কাম কৰে নহয় কাম কৰিলেও কোনো কামৰ সীমা নাই কোনো লাভ নাই সীমা নাই। আৰু যেতিয়া কয় 1-2 ঘণ্টাত মাটি দুচপৰা দিব গুচি যাব। জব কাৰ্ড দিছে মানে জব কাৰ্ডৰ কাম নকৰে একো কামেই নকৰে। মেট আহে মেটাই এনেই বহি থাকে চাহ পানীৰ পৰা খাই গুচি যায় কাম নকৰে। আৰু আমাৰ চৰকাৰী যিখিনি প্ৰেচিডেণ্ট গাঁওবুঢ়া কোনো মানুহ ইয়ালৈ নাহে। এতিয়া এইটো যিটো বান আমাৰ অৱস্থা চাবলৈ কোনো মানুহ নাহে ইয়ালৈ। এনেকুৱা অৱস্থা হৈছে আমাৰ। আমি একদম পানীত মানে স্থানীয় যে পঞ্চায়তৰ প্ৰতিনিধিসকল মিনিমাম আহিছে নাই আমাৰ ইয়ালৈ। পঞ্চায়তৰ কোনো মানুহ নাহে ইয়ালৈ। পঞ্চায়তৰ কোনো প্ৰেচিডেণ্ট ৱাৰ্ড মেম্বাৰ কোনো নাই আহে ইয়ালৈ। কোনো চৰকাৰী গাঁওবুঢ়া নিৰ্দিষ্ট নাই দেখিয়ে পোৱা নাই আমাৰ। এনেকুৱা এটা আমাৰ দুৰ্ভগীয়া অৱস্থা হৈছে এই দেশত। এনেকুৱা আচলতে এয়া হৈছে সাধাৰণ জনসাধাৰণৰ মনৰ ক্ষোভ আৰু এয়া হৈছে বানাইছৰ ক্ষোভ। আৰু এই মুহূৰ্তত দেখা গৈছে এনেধৰণে আচলতে কণ শিশুসকল আচলতে এই পথেৰে বিদ্যালয়লৈ গৈছে। এনেধৰণে চাকৰি নাগৰি এই অঞ্চলৰ পৰা আচলতে বা বহিৰ্গতৰ লগত সম্পৰ্ক স্থাপন কৰিব লগা আছে। এয়া হৈছে দৃশ্য এয়া দৃশ্য টিয়কৰ দৃশ্য এয়া দৃশ্য উজনিৰ দৃশ্য এয়া দৃশ্য যোৰহাটৰ দৃশ্য। মই পুনৰ কৈছোঁ এই দৃশ্য আমি এই স্থানৰ পৰা দেখাইছোঁ। যোৰহাটৰ যিকেইজন উপায়ুক্তক এই দৃশ্য দেখাইছোঁ। টিয়কৰ সত্ৰ বিষয়াক এইসমূহ দৃশ্য আমি দেখাইছোঁ। টিয়কৰ বিধায়িকা মহোদয়ক এইসমূহ দৃশ্য দেখাইছোঁ। এইকাৰণে দেখাইছোঁ যে যিসকল লোকে আচলতে ৰজা বনায় জনপ্ৰতিনিধিসকলক সেইসকল লোকক কিন্তু এই মুহূৰ্তত জনপ্ৰতিনিধিয়ে পিঠি দিয়াৰ যি অভিযোগ এই অভিযোগে আচলতে এইসকল লোকৰ আচলতে মনৰ খুব আমাৰ আগত ব্যক্ত কৰিছে। কথা এইটোহে আহিলে যে উন্নয়ন আহিব লাগিব। উন্নয়ন অঞ্চলবোৰলৈ আহিব লাগিব। এই যি ৰিং বান্ধ এই যিটো ৰিং বান্ধ প্ৰতিটো বছৰেই আচলতে প্ৰতিটো খৰালি অহাৰ লগে লগে আচলতে এক পুনৰ কণী পৰা হাঁহত পৰ্যবেক্ষিত হয়। আচলতে প্ৰতি বছৰে দুচপৰা মাটি দিয়ে বাৰিষা হ'লে উটুৱাই দিয়ে আৰু এনেধৰণে আচলতে প্ৰতি বছৰ চলি আহিছে। আৰু প্ৰতি বছৰে এইসকল লোকে বানাৰে আচলতে এনেধৰণে তছনছ কৰি গৈছে। মই পুনৰ এইসমূহ দৃশ্য দেখাইছোঁ টিয়কৰ পৰা যোৰহাটৰ যি 102 নং টিয়ক বিধানসভা সমষ্টিৰ যি আকৈ দিছা ৰাজহুৱা অঞ্চলৰ দৃশ্য আমি দেখাই আছোঁ ND24 দৰ্শকসকলক। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।